কাঠৰ দলং ৰূপান্তৰিত হল বাহৰ হাকলৈ। আঢ়ৈ বছৰত ৩৮ মিটাৰ দলঙৰ এটা খুঁটিও আজিলৈকে সম্পূৰ্ণ কৰিব নোৱাৰিলে। এই ঘটনা বঙাইগাঁও বৰপেটা জিলাৰ সীমান্ত এলেকা ককিলা বনিয়ালগুৰিয়ে দলঙৰ জৰাজীৰ্ণ ৰূপ একাংশ প্ৰচাৰ মাধ্যমত প্ৰকাশ হোৱাৰ পিছত ককিলা আৰক্ষী নিৰীক্ষণ চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া শিৱপ্ৰসাদ কলিতাই বাহৰ হাক নিৰ্মাণ কৰি দিয়ে। ৰাইজে আৰক্ষী বিষয়া শিৱপ্ৰসাদ কলিতাক ভূয়সী প্ৰশংসা কৰে। উল্লেখযোগ্য যে 2018-19 বৰ্ষত লাচিত চিলাৰায় আঁচনিৰ অধীনত বিধায়ক আব্দুল হাই নাগৰীয়ে 27/5/2018 তাৰিখে 38.76 মিটাৰ দীঘল 169.93 কোটি টকা ব্যয় সাপেক্ষে দলঙৰ কাম আৰম্ভ কৰে। কিন্তু ঠিকাদাৰ জামিনুৰ খণ্ডকাৰেক লেহেমিয়াৰ নিম্নমানৰ কামৰ বাবে ৰাইজে টুলুঙা নাওৰে পকেটৰ টকা দি নৈখন পাৰ হোৱা অভিযান অব্যাহত ৰাখিছে। ইয়াতে থকা কাঠৰ দলং ভাঙি সম্পূৰ্ণ কাঠ ঠিকাদাৰজনে লৈ গৈ বাঁহৰ হাক নিৰ্মাণ কৰি দিয়ে। নিৰ্মাণৰ কিছুদিন পিছতে হাককখন ভাঙি যায়। তাৰ পিছত বহুবাৰ ৰাইজে নিৰ্মাণ কৰে যদিও প্ৰায় এমাহ ধৰি ৰাইজে পথছোৱা পাৰ হ'ব পৰা নাই। দৈনিক হাজাৰ হাজাৰ ৰাইজে এইটো ৰাস্তাৰে পাৰ হ'বলগীয়া হয়। আনকি ঠিকাদাৰজনে নাম মাত্ৰ 2-3 শ্ৰমিক লৈ মাটিযুক্ত বালিৰে কাম কৰি আছে। সেয়ে ঠিকাদাৰৰ অনুজ্ঞাপত্ৰ বাতিল কৰাৰ লগতে শীঘ্ৰে কাম সম্পূৰ্ণ কৰিবলৈ দাবী জনাইছে স্থানীয় ৰাইজে। দলংখনেৰে মানুহ পাৰ হ'ব নোৱাৰাৰ বাবে আৰক্ষী বিষয়া শিৱপ্ৰসাদ কলিতাই ৰাইজৰ সুবিধাৰ্থে পুনৰ এখন বাহৰ হাক নিৰ্মাণ কৰি দিয়ে। আৰক্ষী বিষয়াজনৰ এনে মানসিকতাক সকলোৱে প্ৰশংসা কৰিছে। লগতে আমাৰ ডিচিক অনুৰোধ কৰোঁ এই ঠিকা জামিনুল চাহাবৰ আপোনাৰ লাইচেঞ্চটো কেঞ্চেল কৰিব লাগে আৰু স্কুলৰ ল'ৰা ছোৱালী যাওঁতে অসুবিধা লাইদি পাৰ হ'ব লাগে আৰু লাইদি 5-10 টকা লৈ লয় অসুবিধা হৈছে বাইকত 30 টকা লয় কিন্তু চৰকাৰৰ পৰা কোনো নাৱৰ ব্যৱস্থা নাই। সেইকাৰণে আমি চৰকাৰক অনুৰোধ কৰিছোঁ যাতে আমাৰ এই ব্ৰিজখন যাতে ভালদৰে সোনকালে হয় এইটো আমি বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাইছোঁ। লগতে আমাৰ ডিচি চাহাবক অনুৰোধ কৰিছোঁ বাঁহৰ হালৰ হাকৈটো আমাৰ ককিলা দৰ বাঁহৰ হাকৈখন আমাৰ ককিলা আৰক্ষী বিষয়া ককিলা আৰক্ষী নিৰীক্ষণ চকী শিৱপ্ৰসাদ কলিতা ৰায় এইটো মানে ৰাইজৰ সহযোগিতা নিজৰ সহযোগিতাত মানুহ কিছুমান লগাই আমি এইখন বাঁহৰ হাকৈখন ককিলা সংযোগী দলংখন আমি কৰিলোঁ যাতে ৰাইজৰ অসুবিধা পায়। আমি এই কলিতা আমাৰ ভাৰপ্ৰাপ্ত বিষয়াজনক আমি ৰাইজৰ পৰা ধন্যবাদ আর এই কুকিলা আর বুনিয়ালগুড়ি সংযোগী যখন ব্রিজ হয়ে আছে এইটো দেখেন গতিত হয়ে আছে আর যা 4 মাহ ধরে মানুষের অসুবিধা হয়েছে মানুষের নাও এখন ব্যবহার করে পার হয়ে আছে নাও ভলন্টারিভাবে নাও দিছে বুনিয়াল বরপেটা ডিস্ট্রিক্টর পর গতি মানুষের টকা দি বহুত অসুবিধা পরি পার হয়ে আছে কিন্তু ঠিকাদারে যদি কনস্ট্রাকশনের কাম চলি আছে অল্টারনেটিভর কারণে কোনো ফুট ব্রিজ দিয়া নাই লেহেমিয়া গতিত কাম চলি আছে লেহেম গতিত কাম চলি আছে গতিকে এইটো মানে অতি সোনকালে হব লাগে আর মানে অথরিটিয়ে যাতে বঙ্গাইগাঁও জেলার কোকিলার পৰা ইয়াসিন আলী রিপোর্ট জিয়ন নিউজ।